যে কংগ্রেসৰ নিৰ্বাচিত সরকার বিলাক ভঙ্গ কৰিবৰ কাৰণে যিবিলাক ষড়যন্ত্ৰ কৰিছে সেই ষড়যন্ত্ৰৰ প্ৰতিবাদত এই বিজেপি সরকারে উত্তৰাখণ্ডত অৰুণাচলত মণিপুৰত গুৱাহাট কৰ্ণাটকত মধ্যপ্ৰদেশত কংগ্ৰেছৰ নিৰ্বাচিত সরকার তেওঁলোকে এনেকুৱা ষড়যন্ত্ৰ কৰি এমএলএ কিনা বেচা কৰি তেওঁলোকে ভঙ্গ কৰাৰ পাছত পতন ঘটোৱাৰ পাছত শেহতীয়াভাৱে তেওঁলোকে ৰাজস্থানত এই ষড়যন্ত্ৰ কৰিছে আৰু এই ৰাজস্থানত যি ষড়যন্ত্ৰ বৰ্তমান বিজেপি চৰকাৰে কৰিছে যে কংগ্ৰেছৰ যি নিৰ্বাচিত চৰকাৰ আৰু ৰাজস্থান চৰকাৰ গোটেই ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ দক্ষ আৰু কুশাসন দিয়া চৰকাৰ সেই চৰকাৰক আজি পতন ঘটাবৰ কাৰণে বিজেপিয়ে এমএলএ কিনা বেচাৰ যি ষড়যন্ত্ৰ কৰিছে তাৰ প্ৰতিবাদত আমি আজি দেশজুৰি এই আমি প্ৰতিবাদ কাৰ্যসূচী কৰিছো আৰু আৰু ৰাজস্থানত গৱৰ্ণৰে তেওঁৰ পদমৰ্যাদা অপব্যৱহাৰ কৰিছে মুখ্যমন্ত্ৰীয়ে গৱৰ্ণৰক বিধানসভা আহ্বান কৰিবলৈ আহ্বান জনোৱা সত্ত্বেও দাবী জনোৱা সত্ত্বেও গৱৰ্ণৰে তেওঁৰ সাংবিধানিক ক্ষমতা অপব্যৱহাৰ কৰি তেওঁ বিধানসভাৰ অধিৱেশন আহ্বান নাই কৰা মুখ্যমন্ত্ৰীয়ে দাবী কৰিছে যে বিধানসভাৰ অধিৱেশন দিয়ক মই সংখ্যাগরিষ্ঠতা প্রমাণ করি কিন্তু তৎসত্ত্বেও গভর্নরে সংখ্যাগরিষ্ঠতা প্রমাণ করবলে সুবিধা দিয়া নাই পরোক্ষভাবে গভর্নরে এমএলএ কিনা বেচা করবলে সুযোগ উলিয়াই দিছে আর তার প্রতিবাদত আজি আমি এই প্রতিবাদ কার্যসূচী আমি পালন করছি সংসদ কার্যসূচী আমি ইয়াতেই ধর্ণা দি যেহেতু আরক্ষী কংগ্রেসৰ কাৰণে কেবল আইন আজি তেওঁলোকে সোশ্যাল ডিস্টেন্সৰ কথা মাইকৰে এনাউন্স কৰি আছে তেওঁলোকে এখন ইয়াত ইমাৰজেঞ্চি দিছে নেকি সোশ্যাল ডিষ্টেন্স তেওঁলোকে মুখ্যমন্ত্ৰী কিয় মেইনটেইন কৰিব পৰা নাই বিজেপিৰ মন্ত্ৰীবিলাকক সোশ্যাল ডিষ্টেন্স কিয় মেইনটেইন কৰিব পৰা নাই তেওঁলোকে আমাক কংগ্ৰেছক সোশ্যাল ডিষ্টেন্স শিকাবলৈ অহাৰ আগতে বিজেপিৰ ওচৰলৈ যাওক মুখ্যমন্ত্ৰীক শিকাওক স্বাস্থ্যমন্ত্ৰীক শিকাওক আৰু বাকীবিলাক মন্ত্ৰীক তেওঁলোকে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিবলৈ শিকাওক বিজেপিৰ নেতা পালি নেতাক শিকাওক কংগ্ৰেছক শিকাব নালাগে সকলোৰে কাৰণে একে আইন হ'ব লাগিব আজি কি দেশত আজি জৰুৰী অৱস্থা আছে নেকি যে মানুহ আমি গোট খাব নোৱাৰো আমি প্ৰতিবাদ কৰিব নোৱাৰো আমি আন্দোলন কৰিব নোৱাৰো কোন দেশৰ নিয়ম আছে এইটো হিটলাৰৰ শাসনতো এনেকুৱা হোৱা নাছিল আমি সেইকাৰণে সোণোৱাল ডাঙৰীয়াক আমি প্ৰত্যাহ্বান জনাইছো
যে এনেকুৱা অগণতান্ত্রিক এনে ধৰণৰ একনায়কত্ববাদী শাসন ভাৰতবৰ্ষৰ ৰাইজে অসমৰ ৰাইজে কেতিয়াও সমৰ্থন নকৰে আৰু ইয়াৰ যোগ্য প্ৰত্যুত্তৰ অতি সোনকালে 2021ৰ বিধানসভা নিৰ্বাচনত ইয়াৰ যোগ্য প্ৰত্যুত্তৰ তেওঁলোকে পাব। ইয়াৰ লগে লগে তেওঁক জেললৈ নিক্ষেপ কৰে। অখিল গগৈক আজি পৰ্যন্ত জেলতেই ৰাখি থৈছে। গতিকে আজি এইবিলাক তেওঁলোকে এপিনৰ পৰা সকলোকে তেওঁলোকে গণতান্ত্ৰিক অধিকাৰ সকলোৰে ধ্বংস কৰি নিছে আজি এতিয়া দেশত। আজি সেইকাৰণে আমি এই প্ৰতিবাদৰ যোগেদি আমি সমগ্র অসমৰ ৰাইজক ভাৰতবৰ্ষৰ ৰাইজক আমি আহ্বান জনাইছো যে সময় থাকোতেই গণতন্ত্ৰ ৰক্ষা কৰিবলৈ সকলো ৰাইজ আগবাঢ়ি আহিব লাগে।